দেশত এঘণ্টাৰ বাবে অচল ইণ্টাৰনেট, এঘণ্টাত লোকচান 442 কোটি টকা, 11 বছৰত 697 বাৰ অচল ইণ্টাৰনেট। বন্ধৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰত শীৰ্ষস্থান ভাৰতৰ। বৰ্তমান সময়ত ভাৰতত ইণ্টাৰনেট সেৱা অচল হৈ পৰা আৰু ইণ্টাৰনেট কৰ্তন কৰা এক ট্ৰেণ্ডত পৰিণত হৈ পৰিছে। বিশ্বৰ সৰ্বাধিক ইণ্টাৰনেট বন্ধৰ ক্ষেত্ৰত ভাৰতে একেৰাহে 5ম বছৰৰ বাবে বিশ্বৰ শীৰ্ষস্থান দখল কৰিছে। বিশ্বজুৰি ইণ্টাৰনেট প্ৰৱেশাধিকাৰ নিৰীক্ষণ সংগঠন এক্সেছ নাওৰ এক প্ৰতিবেদন অনুসৰি 2022 চনত ভাৰতত 84 বাৰ বন্ধ হৈ পৰিছে ইণ্টাৰনেট সেৱা। সমগ্ৰ দেশত এঘণ্টাৰ বাবে ইণ্টাৰনেট সেৱা বন্ধ হৈ পৰাৰ বাবে 442 কোটি টকাতকৈ অধিক টকা লোকচানৰ সন্মুখীন হয়। 2018 চনৰ পৰা 2020 চনৰ ভিতৰত ভাৰতবৰ্ষত ইণ্টাৰনেট বন্ধ 100তকৈ কম আছিল। 2023 চনৰ দুমাহত 7 বাৰ বন্ধ ইণ্টাৰনেট সেৱা। ভাৰতত ইণ্টাৰনেট সেৱা বন্ধ ৰখাৰ তথ্য মঞ্চ ইণ্টাৰনেট শ্বাটডাউনছ ডট ইন মতে 2012 চনৰ পৰা ভাৰতত মুঠ 697 বাৰ বন্ধ হৈছে ইণ্টাৰনেট। 2023 চনৰ 28 ফেব্ৰুৱাৰীত ৰাজস্থানৰ ভৰতপুৰত বিভ্ৰান্তিকৰ ভিডিঅ' বিয়পা প্ৰতিহত কৰিবলৈ চৰকাৰে বন্ধ কৰি দিয়ে ইণ্টাৰনেট। 26 ফেব্ৰুৱাৰীত RAT নিযুক্তি পৰীক্ষাৰ বাবে ৰাজস্থানৰ 7খন জিলাত বন্ধ কৰা হৈছিল ইণ্টাৰনেট। 26 ফেব্ৰুৱাৰীত হাৰিয়ানাৰ 9 জিলাত সাম্প্ৰদায়িক উত্তেজনাৰ পিছত জিলাখনত বন্ধ কৰি দিয়া হয় ইণ্টাৰনেট। 25 ফেব্ৰুৱাৰীত RAT নিযুক্তি পৰীক্ষাৰ বাবে ৰাজস্থানৰ 7খন জিলাত বন্ধ কৰা হৈছিল ইণ্টাৰনেট সেৱা। 17 ফেব্ৰুৱাৰীত অন্ধ্ৰপ্ৰদেশত সাম্প্ৰদায়িক হিংসাৰ পিছত কৰ্তন কৰা হয় ইণ্টাৰনেট। ঠিক একেদৰে 16 ফেব্ৰুৱাৰীত ঝাৰখণ্ডৰ পালামু জিলাত ঠিলগুটি নিক্ষেপৰ ঘটনাৰ পিছত ইণ্টাৰনেট সেৱা কৰা হয় কৰ্তন। আনহাতে 8 ফেব্ৰুৱাৰীত বাৰ্তা প্ৰেৰণ প্ৰতিহত কৰিবলৈ বিহাৰৰ সাৰণ জিলাত বন্ধ কৰি দিয়া হৈছিল ইণ্টাৰনেট। উল্লেখ্য যে 2012 চনত ভাৰতত বন্ধ হৈছিল 3 বাৰ ইণ্টাৰনেট সেৱা, 2013 চনত বন্ধ হৈছিল 5 বাৰ ইণ্টাৰনেট সেৱা, 2014 চনত বন্ধ হৈছিল 6 বাৰ ইণ্টাৰনেট সেৱা, 2015 চনত বন্ধ হৈছিল 14 বাৰ ইণ্টাৰনেট সেৱা, 2016 চনত বন্ধ হৈছিল 31 বাৰ ইণ্টাৰনেট সেৱা, 2017 চনত বন্ধ হৈছিল 79 বাৰ। ২০১৮ চনত বন্ধ হৈছিল 135 বাৰ। 2019 চনত ইণ্টাৰনেট সেৱা কৰ্তন হৈছিল 109 বাৰ। 2020 চনত ইণ্টাৰনেট সেৱা কৰ্তন হৈছিল 132 বাৰ। 2021 চনত ইণ্টাৰনেট সেৱা কৰ্তন হৈছিল 101 বাৰ। 2022 চনত ইণ্টাৰনেট সেৱা কৰ্তন হৈছিল 84 বাৰ। 2023 চনৰ বৰ্তমানলৈকে ইণ্টাৰনেট সেৱা কৰ্তন হৈছে 7 বাৰ। ভাৰতত ইণ্টাৰনেটৰ সৈতে সংযোজিত আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তুটোৱে হ'ল ডিজিটেল পৰিশোধ। 2016 চনত বিমুদ্ৰাকৰণৰ পিছত চৰকাৰে ডিজিটেল পৰিশোধৰ প্ৰচাৰ আৰম্ভ কৰে। আনহাতে ইণ্টাৰনেট সেৱাৰ বন্ধৰ অৰ্থ হৈছে যে বেংকৰ সকলো অনলাইন লেনদেন বন্ধ কৰাৰ লগতে UPI পৰিশোধ বন্ধ কৰা। ভাৰতীয় ৰাষ্ট্ৰীয় পৰিশোধ নিগমৰ পৰিচালনা সঞ্চালক দিলীপ আছবেৰ মতে 2023 চনৰ জানুৱাৰী মাহত দেশত 8 বিলিয়ন UPI লেনদেন হৈছিল। এনে পৰিস্থিতিত ইণ্টাৰনেট সেৱাৰ বন্ধই অৰ্থনীতিৰ ওপৰত প্ৰত্যক্ষ প্ৰভাৱ পেলায়। দেশত এঘণ্টাৰ বাবে ইণ্টাৰনেট বন্ধ হোৱাৰ ফলত লোকচান হয় 442 কোটি টকা। অৰ্থাৎ এদিনৰ ইণ্টাৰনেট বন্ধ হ'লে 10,000 কোটিতকৈ অধিক টকাৰ হ'ব লোকচান। উল্লেখ্য যে ৰাষ্ট্ৰীয় সুৰক্ষাৰ কাৰণে জম্মু আৰু কাশ্মীৰত সৰ্বাধিক দিন বন্ধ হৈ আছিল ইণ্টাৰনেট সেৱা। জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ অনুচ্ছেদ 370 আঁতৰোৱাৰ পাছত ৰাজ্যখনত 552 দিন নিষেধাজ্ঞা আছিল জম্মু আৰু কাশ্মীৰত। 2012 চনৰ পৰা ইণ্টাৰনেট বন্ধৰ তথ্যই দেখুৱাইছে যে জম্মু আৰু কাশ্মীৰৰ পিছত ৰাজস্থান আছে ইণ্টাৰনেট বন্ধৰ ক্ষেত্ৰত দ্বিতীয় স্থানত। উত্তৰ প্ৰদেশত 11 বছৰত বন্ধ হৈছিল 30 বাৰ ইণ্টাৰনেট সেৱা। আনহাতে হিমাচল প্ৰদেশ, গোৱা, মিজোৰাম আৰু কেৰালা হৈছে দেশৰ এনে ৰাজ্য য'ত যোৱা 11 বছৰত এবাৰো বন্ধ কৰা হোৱা নাই ইণ্টাৰনেট। News Desk Report, The CrossCurrent.